নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ আসাম জিগে আসামিজ ইউটিউব চেনেলটোলৈ। আসাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট গ্ৰেডটি ফালৰ পৰা এটা গুৰুত্বপূৰ্ণ খবৰ আহিছে। হয় বন্ধু বান্ধৱীসকল, আসাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ গ্ৰেড থ্ৰী এক্সামৰ এডমিট কাৰ্ড ডাউনলোডৰ তাৰিখৰ কাৰণে এখন নটিচ জাৰি কৰিছে। চ' বন্ধুসকল, আমি আজি এই ভিডিঅ'টোত সেই এডমিটখনৰ কেতিয়া দিব সবিশেষ দিবলৈ চেষ্টা কৰিম। ভিডিঅ'টো শেষলৈ চাই থাকিব যদি আপোনালোকে প্ৰথমবাৰ ভিজিট কৰিছে আমাৰ চেনেলটো। ছাবস্ক্ৰাইব কৰি ঘণ্টা বটনটো টিপি দিব। গ্ৰেড থ্ৰী এক্সামৰ বাবে এডমিট ডাউনলোডৰ নটিচ, যিখিনি আমাৰ গ্ৰেড থ্ৰী পদ আছে, সেই গ্ৰেড থ্ৰী এডমিট কাৰ্ডখন ডাউনলোড কৰিবলৈ 10 আগষ্ট তাৰিখে সময় ৰাতিপুৱা 11 বজাৰ পৰা, আৰু ইয়াৰ কাৰণে www.seva.online.org ভিজিট কৰি নিজৰ এডমিট কাৰ্ডখন আপোনালোকে ডাউনলোড কৰিব পাৰিব। ধন্যবাদ বন্ধু বান্ধৱীসকল।